দিনটোপুৰত যদি মহানগৰীত যদি এনেকুৱা ঘটনা হয় যদি তাৰপিছতে যদি পুলিচে যদি দুই লাখ টকা পুৰস্কাৰ ঘোষণা কৰে তেনেহ'লে ৰেষ্ট অফ আছাম কি চলি আছে আপোনালোকে চাওক আৰু ভি ভি কাম এটা পৰিৱেশ এটা মই ভাবোঁ যে কনষ্টেবলকেইটা ডেস্ক সলনি কৰিলে স্মাৰ্ট পুলিচ হৈ নাযায় স্মাৰ্ট পুলিচ যদি হ'ব লগা হয় তেনেহ'লে আপোনাৰ স্মাৰ্টলি কাম কৰিব লাগিব টেকন'লজিৰ ক্ষেত্ৰত আগবাঢ়িব লাগিব ফিজিকটো ভাল হ'ব লাগিব সেইটো কাৰণে মই ভাবোঁ আজিৰ দিনত মুখ্যমন্ত্ৰী ভাবিছে যে তেওঁৰ জেট জেট বা ছিকিউৰিটি কিবা ভাল ভাল চিকিউৰিটি লগাই দিলে হয়তো মই অসমৰ মানুহ মানুহ নিৰাপদ হৈ যাব আৰু মানুহৰ আজি আজি মানুহৰ জীৱনৰ কোনো নিৰাপত্তাই নাই মানুহৰ জীৱনৰ কোনো মূল্যই মূল্যই নাই এনেকুৱা এটা অৱস্থা হৈছে তেখেতে যে জেট প্লাছ চিকিউৰিটি লগাই দিছে জেট প্লাছ চিকিউৰিটি আৰু কি বা ছিকিউৰিটি লগাইছে আৰু মানুহৰ দিনটোপুৰত মানুহ এনেকুৱা হত্যা কৰা হৈছে এনেকুৱা হেৰি কৰা হৈছে সেইটো কাৰণে মই ভাবোঁ যে আজিৰ দিনত পুলিচ পূৰা ব্যৰ্থ হৈছে আমাৰ ডিষ্ট্ৰিক আমাৰ গভমেণ্টখন ব্যৰ্থ হৈছে আৰু মেইনলি মুখ্যমন্ত্ৰী এতিয়া ব্যস্ত বেলেগ কামত ব্যস্ত হৈ আছে আৰু আমি দেখা পাইছোঁ যে মেঘালয়ত যেতিয়া ঘটনা হৈছে কিবা পুলিচক ছাছপেণ্ড কৰা হৈছে কি কৰা হৈছে চি বি আই এনকুৱাৰী দিয়া হৈছে এইটো লৈ হেৰি হৈছে কিন্তু আমাৰ অসমৰ মহানগৰীত আৰক্ষীৰ ক্ষেত্ৰত ইমান ষ্টেংডিং কৰা হৈছে মুখ্যমন্ত্ৰী ইমান ভাল ভাল কথাবিলাক কৈ থাকে কিন্তু আল্টিমেটলি দিন দুপৰীত যদি এনেকুৱা হয় যদি এনেকুৱা এটা মানুহৰ যদি জীৱন যদি হত্যা কৰা হয় যদি জীৱন জীৱনৰ যদি পৰিয়াল যদি নাইকিয়া কৰি দিয়া হয় যদি তাৰপিছতে গভমেণ্টে যিটো এনকুৱাৰী ষ্টেজত যিটো কৰিব লাগিছিল কিবা দুই লাখ টকা পুৰস্কাৰ ঘোষণা কৰি দিলে আৰু পুৰস্কাৰটো পিছতে ঘোষণা কৰিব লাগিছিল প্ৰথমতে আৰক্ষীয়ে তেওঁৰ চ'চৰ পৰা টেকন'লজিৰ পৰা কিমানখিনি আগবাঢ়িব পাৰে কি কি বস্তু আছে কিমান ফাইণ্ডিংছ পালে সেইখিনি বস্তু অধ্যয়ন কৰি কিনে লাষ্টত যেতিয়া নোৱাৰে তেতিয়া আমি দেখা পাইছোঁ যে পুলিচে হয়তো বা ঘোষণা কৰে যেনে আমি দুই লাখ টকা তিনি লাখ টকা সিহঁতৰ কিবা এটা হেৰিয়া আছে সেইটো আমি সেইটোলৈ আমি ক'বলৈ একো নাযাওঁ কিন্তু আল্টিমেটলি প্ৰথমতে যদি পুলিচে যদি এনেকুৱা কৈ দিয়ে যে নাই আমি দুই লাখ টকা ঘোষণা কৰিম ডেট মিনচ কি এইটো স্মাৰ্ট পুলিচ হ'ল নেকি তো পুলিচকাৰণে মানে সিহঁতে হাতটো ঢাঙি দিলে এনেকৈ যেনে আমি নোৱাৰি এতিয়া মানুহ মানুহে ধৰি দিয়ক আৰু তেনেহ'লে এই আমাৰ ৰাইজৰ টকা আমাৰ টেক্সৰ টকা দি কেনে পুলিচৰ ইমান ধৰ্ম দিয়াৰ কি অৰ্থ আছে সেইটো কাৰণে মই ভাবোঁ আজিৰ দিনত মানুহৰ কোনো নিৰাপত্তা নাই মানুহৰ জীৱনৰ কোনো নিৰাপত্তা নাই আজি তেওঁক হত্যাসত্যা কৰা হৈছে কালি চাব চুৰ কৰা হ'ব ডকাতী কৰা হ'ব এটা ভিভীষিকাময় এটা পৰিৱেশ সেইটো কাৰণে গভমেণ্টখন গেলি গেইছে গভৰ্ণমেণ্টখন টুটেল লেপছ কৰিছে আৰু মেইনলি যিটো চালোঁ এই পৰিয়ালৰ মতে মানে নিশ্চয় হৈছে পৰিবাৰখন চেলে ল'ৰাটো আপোনাৰ বি বি এ পা পাছ কৰিছে এম বি এ পৰি আছে এই পৰিয়ালৰ একো নাই যাতে বাৰম্বাৰ আমাক কৈছে আৰু যে কিবা গভমেণ্ট লেভেলত যদি কিবা এটা সহায় কৰা যায় অভিয়াছলি অভিয়াছলি এই পৰিয়ালটোক সহায় কৰিব লাগে বিকজ অফ ডেট পুলিচৰ লেপছৰ কাৰণে গভৰ্ণমেণ্টৰ লেপছৰ কাৰণে গভমেণ্টৰ ভুলৰ কাৰণে চি চি কেমেৰা লগোৱা নাই বা এইখিনি বস্তু কৰিব পৰা নাই সেইটো কাৰণে এই পৰিয়ালটোৰ আজি মানুহ মানুহজন হেৰি হৈছে যোন নিজে নিজৰ নিজৰ কাম কৰি কাৰণে হোৱা মানুহ এজন আজি মৰিবলগা হ'ল সিহঁতৰ লেপছৰ কাৰণে সেইটো কাৰণে মই অনুৰোধ কৰিম যে গভমেণ্টত ফিজিকেলি আহিব লাগে ভালকৈ অধ্যয়ন কৰিব লাগে কৰি কাৰণে ইমিডিয়েট দূষীকেইটাক এৰেষ্ট কৰক আৰু লগতে এই পৰিয়ালৰ ল'ৰাটোক চাকৰিৰ ক্ষেত্ৰত যাতে কিবা এটা ব্যৱস্থা কৰে এইটো আমি দাবী জনাম বাৰু হাতীৰ দাঁত দেখুওৱা এটা খোৱাৰ কাৰণে বেলেগ এটা এইটো আপোনালোকে জানে কথাটো জানে কথাটো হৈছে কি এই যে স্মাৰ্ট পুলিচৰ নামত কোটি কোটি টকা খৰচ কৰা হয় এই যে অচিৰ লগত মিটিং কৰা হয় মুখ্যমন্ত্ৰীয়ে যি টি কথাবিলাক কৈ থাকে আৰু যে নাই তেওঁৰ চেয়াৰটো কিবা নোৱাৰা চৰিবৰ লগত মিলিছে তাৰ লগত কিবা মিলিছে এই যে কথাবিলাক এই যে পাতল কথা বাৰ্তাবিলাক আচলতে কি হৈছে মানুহৰ নিৰাপত্তা হৈছে মুখ্য উদ্দেশ্য অসমৰ ৰাইজৰ নিৰাপত্তা হৈছে মুখ্য এখন গভৰ্ণমেণ্টৰ মেইন দায়িত্ব কৰ্তব্য কিন্তু আমি দেখা পালোঁ এইখন গভমেণ্টে খালী মিটিং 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 কি মিটিং কৰে অচিৰ লগত মিটিং কৰে কেইদিন পিছতে কনষ্টেবলৰ লগত মিটিং কৰিব তাৰপিছত কি হেৰিয়ে মিটিং কৰিব কি কৰিব বিচাৰিছে তেওঁ পাৱাৰ পাইছে ঠিক আছে তেওঁ মুখ্যমন্ত্ৰী হৈছে আমি তেওঁ ৰাইজে নিৰ্বাচিত কৰিছে হয়তোবা অসমৰ ৰাইজে নিৰ্বাচিত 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 কৰিছে আমি ক'ব লাগিব একো নাই কিন্তু অসমৰ মানুহৰ সুৰক্ষা সুৰক্ষিত ৰখাৰ কাৰণে আপুনি কি পদক্ষেপ লৈছে কালি মিটিং পাতিলে নহ'ব কিবা আপুনি বেছ পাইছে ৰাষ্ট্ৰপতি বেইজ পাইছে ভাল পাইছোঁ আমি আদৰণি জনাইছোঁ আপুনি কিবা মিটিং পাতিছে মিটিং পাতিছে কিন্তু ফিডবেকটো কি ফিডবেক দেখা পালোঁ যে অসমৰ ৰাইজ আজি মৰিব লগা হৈছে আজি অসমৰ ৰাইজৰ দিন দুপৰাত আজি হত্যা কৰা হৈছে এইটো হৈছে বৰ্তমান ব্যৱস্থা এই গভমেণ্টকণ গেলি গৈছে মই ভাবোঁ আৰু